हेलो बंधुসকল আকৌ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো বহুত দিন পিছত মানে স্বাগতম জনাইছো তেনেহলে ভিডিঅ'টো লাইক কৰিবই লাগিব আৰু যদি চেনেলত নতুন হৈ থাকে তেনেহলে গম নাপাব চেনেলটো সাবস্ক্ৰাইব কৰক আৰু আকৌ কিমান দিন পিছত যে দেখা হ'ব সেইটো মই ক'ব নোৱাৰো আকৌ নতুন বছৰ আহি আছে আপোনাক নতুন বছৰলৈ স্বাগতম জনাইছো আজি ভিডিঅ'টো মানে কি থাম্বনেইলত চালে কেনেকুৱা ধৰণৰ শৰ্ট ভিডিঅ' ভাইৰাল হ'ব বৰ্তমান আজিৰ তাৰিখৰ পৰা বা এক সপ্তাহ আগৰ পৰা কেনেকুৱা ধৰণৰ ভিডিঅ' এটা ভাইরাল হবো এনি শর্ট অ্যাপ মানে যিকোনো শর্ট অ্যাপত ধৰি ইউটিউব শর্টত ফেসবুক রিল ইনষ্টাগ্রাম রিল টিকি আৰু বহুত শর্ট অ্যাপ আছে ইয়াত আপুনি কেনে ধৰণৰ ভিডিঅ' এটা যদি পোষ্ট কৰে বা পাব্লিছ কৰে তেনেহ'লে ভাইৰাল হ'ব আজি এইটো ভিডিঅ'ত আপলোড জনাম আপোনালোকক আপলোডটো কৰিছোঁ আপোনালোকে সকলোৱে গম পাইছে যে নতুন বছৰ আহি আছে আজি কিমান তাৰিখ আছে আৰু কিমান দিন তেনেহলে আপুনি যদি হেপী নিউ ইয়াৰ মানে নতুন বছৰ আহি আছে হেনেকুৱা ধৰণৰ যদি আপুনি এটা কমেডি ভিডিঅ' যিকোনো ভিডিঅ' যেনে মানুহে চাই অলপ ভাল পায় অলপ মানে গুণ থাকিব লাগিব সেইখন ভিডিঅ' আপলোড কৰক আৰু ভাইৰাল কৰক আৰু আপোনাৰ এই শৰ্ট ভিডিঅ' কেনেকৈ ক্ৰিয়েট কৰিব লাগিব সেইটো মানে মই নিশিকাম আপোনালোকে যি পাৰে তাকেই কৰি ল'ব থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে